শোণিতপুৰ জিলাৰ গৰুড়বা ভৰাখিঙৰিত বজ্ৰংগ দলৰ ধৰ্মীয় সংখ্যালঘু লোকৰ মাজত খংকাল। শ্ৰীৰামৰ নাম লোৱাৰ বাবে আক্ৰমণ কৰিলে বজ্ৰংগ দলক। শোণিতপুৰ জিলা বৰচলা বিধানসভা সমষ্টি ঠেলামাৰ ৰাজচক্ৰ এলেকাৰ গৰুড়বা ভৰাখিঙৰিত আজি বজ্ৰংগ দল আৰু ধৰ্মীয় সংখ্যালঘু একাংশ লোকৰ মাজত তীব্ৰ খংগাতৰ সৃষ্টি হয়। কালি রাম মন্দির ভূমি পূজন উপলক্ষে বজরঙ্গ দলে বাইক রেলি উলার সময়তে এই খংগাতর সৃষ্টি হয়। খংগাতর ফলত কেইবাজনো লোক আঘাতপ্রাপ্ত হওয়ার লগতে একাংশ দুর্বৃত্তি আকো কেইবাখনো বাহনত অগ্নিসংযোগ করে। ঘটনাস্থলী আরক্ষীয়ে পরিস্থিতি নিয়ন্ত্রণের চেষ্টা চলায় বিফল হওয়ার অবশেষত ঘূর্ণিয়লৈ গুলি বর্ষণ করে। বজরঙ্গ দলে শ্রীরামর নাম লৈ হরগৌরী দেবালয়ত লৈ গৈ থকা অবস্থায় আক্রমণ করে সংখ্যালঘু লোকসকলে। দা জাতি লৈ বজরঙ্গ দলৰ লোকসকলক আক্ৰমণ কৰাৰ লগতে আঠু কৰুৱাই পাকিস্তান জিন্দাবাদ ধ্বনি দিবলৈ বাধ্য কৰোৱাই। আৰক্ষী জিলা উপায়ুক্ত সন্মুখতে পাকিস্তান জিন্দাবাদ ধ্বনি দিয়াৰ পিছতো আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ নকৰাৰ কথা উপলক্ষে বজৰঙ্গল আৰু ৰাম এটা ৰেলি ওলাইছিলে। সেই ৰেলিত গৰুডোবা ঠেলা মৰা ঢেকীয়াজুলি হৈ আকৌ গৰুডোবাৰ যোনটো ভৰাশিঙৰি গাঁৱত চুটি পাহাৰ হৰগৌৰী মন্দিৰ দেৱালয় আছে তালৈকে ৰেলি লৈ যোৱা হৈছিলে। ৰেলি যেতিয়া মন্দিৰ পাই গৈছিলে, মন্দিৰ পোৱাৰ পিছত যেতিয়া আমাৰ বজৰং দল তথা ৰামসেনাৰ কৰ্মকৰ্তাসকলে যেতিয়া জয় শ্ৰীৰাম ধ্বনি দিছিলে, তেতিয়া ভৰাশিঙৰি গাঁৱৰ একাংশ মুছলমান সম্প্ৰদায়ৰ মানুহে আমাৰ বজৰং দল আৰু ৰামসেনাৰ কাৰ্যকৰ্তাৰ ওপৰত আক্ৰমণ কৰি একদম একেবাৰে আপোনাৰ সৰু ল'ৰা ছোৱালী মাইকী মানুহ আদি কৰি লাঠি দা জং এইবিলাক লৈ আহি আক্ৰমণ কৰে আৰু বহুতো ল'ৰাক আমাক আঘাতপ্ৰাপ্ত কৰে আৰু বহুতো বাইকখিনি জ্বলাই দিয়ে। এইটোৱে কাৰণ আছিলে যোৱাকালি আমি আমাৰ ল'ৰাকেইটাই ৰাম জয় শ্ৰীৰাম ধ্বনিটো দিয়া হৈছিলে। ইমানখিনি আছিলে আৰু এটা কথা আৰু তাৰোপৰি যেতিয়া ঘটনাটো সংঘটিত হ'ল তেতিয়া তাৰ পিছত দুটামান তিনিটামান বজাত যেতিয়া শোণিতপুৰ জিলা উপায়ুক্ত শোণিতপুৰ জিলা আৰক্ষী অধীক্ষক তেওঁলোকৰ উপস্থিতিত একাংশ মুছলমান সম্প্ৰদায়ৰ মানুহে পাকিস্তান জিন্দাবাদ ধ্বনি দিছিল, জেহাদী জিন্দাবাদ ধ্বনি দিছিলে আৰু আমাৰ ল'ৰাকেইটাক বজৰং দল আৰু ৰাম সেনাৰ কৰ্মকৰ্তাসকলক সিহঁতে আবদ্ধ কৰি থৈছিলে আৰু সিহঁতক পাকিস্তান জিন্দাবাদ ধ্বনি দিবলৈ বাধ্য কৰাইছিল। প্ৰশাসনৰ উপস্থিতিত প্ৰশাসনে একো কৰিব পৰা নাই। প্ৰশাসনে আমাৰ মানুহক কমচে কম দুঘণ্টামান ইহঁতে প্ৰশাসনৰ উপস্থিতিটো আবদ্ধ কৰি থৈছিলে আৰু পাকিস্তান জিন্দাবাদ কণ্টিনিউ ইহঁতে ধ্বনি দি গৈছিলে। তেতিয়া উপায়ুক্ত জিলা উপায়ুক্ত আৰু শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক উপস্থিত থকাৰ সময়তে ইহঁতে পাকিস্তান জিন্দাবাদ ধ্বনি দিছিলে। উপায়ুক্তই একো ব্যৱস্থা কৰা নাই। উপায়ুক্তই অকল সিহঁতৰ ছাপৰ্টতে কাম কৰা নিচিনা দেখা পোৱা গ'ল। আমি ৰাইজে যিটো দেখিছোঁ উপায়ুক্ত ইহঁতৰ ফালতে কথাবিলাক কোৱা আমি আমাক দৃষ্টিগোচৰ হৈছে। আমাৰ সমাজত এচাম দুষ্কৃতি মনোবৃত্তিৰ মানুহ থাকে যিসকলে সদায় এনেকুৱা এটা সময়ত যাতে মানে এনেকুৱা এটা দ্বন্দ্বৰ সৃষ্টি কৰি কমিউনেল ৰাইটছৰ মানে ৰূপ দিব বিচাৰে। সেইকাৰণে সেইটো কালি এচাম দুষ্কৃতিকাৰী কৰিব বিচাৰিছিলে কিন্তু সফল নহ'ল। ভালে ভালে চব ল' এণ্ড অৰ্ডাৰ আমি ঠিক কৰি দিলোঁ। এতিয়া কোনো ধৰণৰ প্ৰব্লেম নাই। কালি সেই এক দুজন মানুহ যিসকলে কৰিছে তেওঁলোকৰ ওপৰত আমি কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে প্ৰশাসনক আমি জনাইছোঁ আৰু এতিয়া সেই প্ৰক্ৰিয়া চলি আছে। বহুত সোনকালে তেনে যিসকল ব্যক্তিয়ে এনেকুৱা এক সমাজত মানে কলুষিত কৰাৰ যি কাম কৰে তেওঁলোকক আমি মানে কঠোৰ যিমান আমাৰ আইনী ব্যৱস্থাৰে তেওঁলোকক বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি এতিয়ালৈকে আমি জনামতে দুজনৰ বুলি আমি শুনিছোঁহে। ছাৰ যিহেতু কালি তেখেতসকলে পাৰ্মিশ্যন আছিলে ৰেলি কৰিব লাগে, ৰেলিটো কৰা হ'লে লাগে, এই সম্পৰ্কত প্ৰশাসনৰ কিবা গাফিলটো আছিলে যাৰ কাৰণে এই ঘটনাটো সংঘটিব পালে? এতিয়া এইটো ইনভেষ্টিগেশ্যনৰ মেটাৰ হৈ আছে। এতিয়া মই আপোনালোকক সেইটো কৈ দিব নোৱাৰিলোঁ। মই খালি ইমানেই বুজিছোঁ যে এচাম মানুহে বহুত বেছি নহয়, এচাম মানুহ যিসকলে সদায় বিচাৰে সমাজখনত যাতে অশান্তি হৈ থাকক, সমাজখন যাতে বিশৃংখল হৈ থাকক, জাতি ধৰ্মৰ নামত ভাগ হৈ থাকক, এনেকুৱা এচাম মানুহে প্ৰি প্লেন কৰি আমাৰ যিসকলে শান্তিৰে সমাজলৈ উলিয়াইছিল তেওঁলোকৰ ওপৰত মানে এক প্ৰকাৰে তেওঁলোকে মানে প্লেনিং কৰি মানে প্ৰহাৰ কৰিলে। সাম্প্ৰতিক সংঘৰ্ষৰ এটা ৰূপ দিব বিচাৰিছিলে তেওঁলোকে, তেনেকুৱা ৰূপ দিব বিচাৰি